Hello everyone, welcome once again to my YouTube channel Data Maths Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত BSc second semester real analysis paper খনৰ এটা important আমি theorem discuss কৰিম আৰু এই theorem টো related to monotonic sequence ঠিক আছে তো আমি last video টোত real analysis or last যেটো ভিডিও আমি ভিডিওত আমি real analysis or যিখিনি টপিক সম্পৰ্কে আলোচনা কৰিছিলো সেই টপিকবোৰ আছিল monotone sequence ৰ লগত ৰিলেটেড আৰু monotone sequence কি হয় তোমালোকক মই সেই ভিডিওটো ধুনিয়াকৈ এক্সপ্লেইন কৰি দিছিলো আজি আমি এই ভিডিওটোত monotone sequence এটা ইম্পৰ্টেন্ট থিওৰাম যেটো এক্সামত অহাৰ খুবই চান্স আছে তো সেই থিওৰামটো ডিসকাস কৰিম আৰু লাহে লাহে আমি ৰিয়েল এনালাইসিসৰ টপিকবোৰ ইউনিট 2 টপিকবোৰ আমি কোনকালৰ ভিডিওত শেষ কৰি ইউনিট 3 ত আমি প্ৰৱেশ কৰিম ঠিক আছে সো what the theorem says তোমালোকে ফাৰ্স্ট থিওৰামটোৰ ষ্টেটমেন্টটো চাই লোৱা So theorem to hoise তোমালোকে মন কৰিবা if xn is bounded to above so এটা xn এটা real sequence আছে দিয়া আছে আৰু এই sequence bounded above বুলি কোৱা আছে ঠিক আছে and increasing in r then কি দিয়া আছে limit n tends to infinity xn equal to supremum of the set xn such that n belongs to n ঠিক আছে সো এই থিওৰামটো আমি আজি আলোচনা কৰিম ঠিক আছে সো এই থিওৰামটো আলোচনা কৰাৰ আগতে মই এটা ইম্পৰ্টেন্ট তোমালোকক কথা কৈ লব বিচাৰিছো যে আমি অলৰেডি ৰিয়েল এনালাইসিসৰ এটা থিওৰাম পঢ়িছিলো তোমালোকৰ আই হোপ মনত আছে আৰু সেই থিওৰামটো মই ভালকৈ এক্সপ্লেইন কৰি তোমালোকক ভিডিও আকাৰত আপলোড কৰি দিছিলো সেই থিওৰামটো আছিল এভৰি কনভাৰ্জেন্ট সিকোয়েন্স ইজ বাউন্ডেড আৰু থিওৰামটোৰ লগতে আৰু এটা পাৰ্ট আছিল কি ইয়াৰ যেটো কনভাৰ্জ পাৰ্ট হয় দ্যাট ইজ এভৰি বাউন্ডেড সিকোয়েন্স মে নট বি কনভাৰ্জেন্ট ঠিক আছে সো সেই থিওৰামটো আমি প্ৰুভ কৰিছিলো তো সেই থিওৰামটোৰ পৰা এটা কথা আমি বুজিছিলো যে এটা যদি সিকোয়েন্স দিয়া থাকে xn আৰু সেই সিকোয়েন্সটো যদি কনভাৰ্জেন্ট হয় তো তাৰ পৰা সিউৰলি আমি ক'ব পাৰো যে সিকোয়েন্সটো বাউন্ডেড হয় বাট ইয়াৰ যেটো কনভাৰ্জ পাৰ্ট হয় দ্যাট ইজ এটা সিকোয়েন্স যদি বাউন্ডেড হয় তো তাৰ পৰা আমি ডাইৰেক্টলি ক'ব নোৱাৰো যে সিকোয়েন্সটো কনভাৰ্জেন্ট হ'ব নে নাই কিন্তু আমি এই মনোটোন সিকোয়েন্সৰ সহায়েৰে এটা সিকোয়েন্স এটা বাউন্ডেড সিকোয়েন্স কেনেকৈ কনভাৰ্জেন্ট হ'ব পাৰে আমি সেই কথাটো আমি ভালকৈ বুজিব পাৰো ঠিক আছে দ্যাট মিন্স মই ক'ব বিচাৰিছো যে এটা বাউন্ডেড সিকোয়েন্সও কেতিয়াবা কনভাৰ্জেন্ট হ'ব পাৰে ঠিক আছে বাট কেনেকৈ হ'ব পাৰে সেই কথাটো এই থিওৰামটোৰ জৰিয়তে তোমালোকে ভালকৈ বুজি পাব পাৰিবা ঠিক আছে আৰু এই থিওৰামটোত কি দিয়া আছে ষ্টেটমেন্টটো ভালকৈ মন কৰিবা if xn is a bounded above sequence ঠিক আছে xn এটা ৰিয়েল সিকোয়েন্স দিয়া আছে আৰু এইটো বাউন্ডেড above বুলি দিয়া আছে and increasing in r বুলি দিয়া আছে so important part this of this theorem is this ঠিক আছে এটা সিকোয়েন্স বাউন্ডেড above so bounded above sequence কি হয়তো আমি জানো কিন্তু ইয়াতে এটা কথা কোৱা আছে যে এই বাউন্ডেড above sequenceটো যদি increasing in r হয় ঠিক আছে that means এটা সিকোয়েন্স আমাক যদি দিয়া থাকে that means xn যদি আমাৰ এটা সিকোয়েন্স দিয়া আছে which is defined in the set of real numbers আৰু এই সিকোয়েন্সটো যদি increasing in r হয় that means এই সিকোয়েন্সটো যদি এটা increasing sequence r হয় তেতিয়া হলে এই bounded above যেটো সিকোয়েন্স হয় that means bounded above যেটো সিকোয়েন্স হয় সেই সিকোয়েন্সটো কি হ'ব কনভাৰ্জেন্ট হ'ব আৰু কনভাৰ্জেন্ট কেতিয়া হ'ব limit n tends to infinity convergent কোনটো পইণ্টলৈ কনভাৰ্জ কৰিব সো সেইটো তোমালোকে থিওৰামটোৰ পৰা ক্লিয়াৰলি দেখা পাই আছে যে limit n tends to infinity xn equal to supremum of the set xn such that n belongs to n then which is nothing but that means this set xn such that n belongs to n is nothing but the range of the sequence ঠিক আছে that means এই যে সিকোয়েন্সটো যেটো ৰেঞ্জ হ'ব ৰেঞ্জ যেটো সেট হ'ব সেই ৰেঞ্জ সেটটো যেটো সুপ্রিমাম ভ্যালু হয় সেই সুপ্রিমাম ভ্যালুটো লৈ এই যেটো বাউন্ডেড above sequence and increasing which is also increasing in r হেতু কনভাৰ্জ কৰিব ঠিক আছে so this is all about the theorem and this is all about this theorem ঠিক আছে যেটো থিওৰাম আমি এতিয়া পঢ়িম সেই থিওৰামটোৰ বিষয়ে তোমালোকে কথাখিনি ভালকৈ বুজি পালা একচুয়ালি এই থিওৰামটো কি বুজাব বিচাৰিছে তো মই তোমালোকক ধুনীয়াকৈ এক্সপ্লেইন কৰি দিছো এতিয়া আমি থিওৰামটো প্ৰুফটো লৈ যাম আৰু থিওৰামটো প্ৰুফটো কৰোতে কিছুমান ইম্পৰ্টেন্ট
কনসেপ্টৰ জৰুৰী হ'ব ইয়াতে আৰু যিবোৰ কনসেপ্ট মই অলৰেডি তোমালোকক এক্সপ্লেইন কৰি দিছোঁ কিন্তু ইয়াতে এটা দুটা সৰু নতুন কথা আছে যিখিনি মই তোমালোকক ধুনীয়াকৈ এক্সপ্লেইন কৰি দিম আৰু থিওৰামটো ধুনীয়াকৈ বুজাই দিম আৰু তোমালোকে ভিডিঅ'টো ট্ৰাই কৰিবা স্কিপ নকৰাকৈ শেষলৈ চাবলৈ ঠিক আছে যাতে কনসেপ্টবোৰ সৰু কনসেপ্টবোৰ মিছ হৈ নাযায় চ' ফাৰ্ষ্ট তোমালোকে এই থিওৰামটোৰ ষ্টেটমেণ্টটো ধুনীয়াকৈ লিখি লোৱা দেন উই আৰ গোয়িং টু প্ৰুভ দিছ থিওৰাম অ'কে চ' let us prove this theorem so amak theorem to ki dia ase amak theorem to dia ase a sequence is a real sequence that is xn is bounded above aru jodi increasing hoy tetia hole sequence to kole converge koribo boli dia ase the sequence will be converges to the supremum of the set xn such that n belongs to n etia soa yate amak ki concept or yara provision hobo to prove this theorem eta hoise bounded above sequence ki hoy so proof to actually jetu statement dia ase he statement tur pora dunia ke jetu amar theorem statement dia ase he statement tur pora ami gute khini concept good khwai ami dunia ke proof tu dunia ke koribo paro so yate amak ki concept or zaruri hobo yate ek number concept hoise je sequence to bounded above boli dia ase so bounded above means ki hoy to bounded above set or সম্পর্কে তোমালোকে জানা bounded above sequence or ক্ষেত্ৰটো মই ডেফিনিশ্যনটো কি হয় সেইটো দি দিছো সো ইয়াতে ফাৰ্স্ট মই লিখিলো এক নম্বৰ কথাটো হৈছে সিকোয়েন্স অফ বাউন্ডেড এবভ হয় বুলি দিয়া আছে গতিকে বাউন্ডেড এবভ যেটো কনসেপ্ট হয় সেইটো দৰকাৰ হ'ব সো ফাৰ্স্ট আমি এটা যে সিকোয়েন্স অফ কেতিয়া বাউন্ডেড এবভ বুলি কোৱা হয় আমি সেই ডেফিনিশ্যনটো লিখিলো ঠিক আছে এটা আমাক দিয়া আছে xn is bounded above তো ইয়াৰ দৰকাৰ হ'ব বাউন্ডেড এবভ কাক কোৱা হয় আমি ফাৰ্স্ট লিখিলো ঠিক আছে তো ইয়াতে আমি সিকোয়েন্স টু বাউন্ডেড এবভ বুলিবলৈ গলে সিকোয়েন্স টু তোমালোকে জানা সিকোয়েন্স ইজ নাথিং বাট এ সেট হয় তো সৰি একচুয়ালি ফাংশন হয় আৰু ইয়াৰ যেটো ৰেঞ্জ হয় ৰেঞ্জটো এটা সেট হয় ঠিক আছে তো এই সিকোয়েন্স টু বাউন্ডেড হোৱা মিন্স একচুয়ালি ৰেঞ্জ সেট টু বাউন্ডেডৰ কথা কোৱা হৈছে ঠিক আছে দ্যাট মিন্স ইয়াতে সিকোয়েন্স টু বাউন্ডেড বুলি দিয়া আছে দ্যাট মিন্স তোমালোকে বুজিবা যে সিকোয়েন্স টু যেটো ৰেঞ্জ হয় সেই ৰেঞ্জটো কি হয় কোৱা আছে ৰেঞ্জ টু বাউন্ডেড বুলি এবভ বুলি বলে দিয়া আছে সো সেই কথাটোকে তোমালোকে কেনেদৰে লিখিব পাৰা সো ফাৰ্স্ট মই সেটৰ ক্ষেত্ৰত দিলো আৰু তাৰ পিছতে মই বাউন্ডেড এবভ সেট বুলি ক'লে কি বুজা সেইটো দিলো তাৰ পিছত তোমালোকে ইয়াৰ লগত কম্পেয়াৰ কৰি বাউন্ডেড এবভ সিকোয়েন্স কা কোৱা হয় মই দি দিম ঠিক আছে এটা সেট phi which is not equal a set a which is non empty which is a subset of R ঠিক আছে which is a subset of R আৰু m belongs to R is called upper bound of A if A is less than equal to M for all A belongs to A ঠিক আছে আৰু এইটো আপাৰ বাউন্ডৰ কনসেপ্ট তোমালোকে জানা আৰু আমি কি পঢ়িছিলো যে এ সেট এটা সেটক আমি বাউন্ডেড এবভ বুলি ক'লে কি বুজিছিলো এ সেট এ নন এম্পটি সেট এ আছে আমি কনসিডাৰ কৰিলো which is a subset of R is said to be bounded above if there exists a real number m belongs to R such that a less than equal to capital M for all a belongs to a ঠিক আছে তো আমি এটা সেটক বাউন্ডেড এবভ বুলি কেতিয়া কওঁ যদি আমি এটা ৰিয়েল নাম্বাৰ এক্সিস্টেন্স পাওঁ সে capital M is that particular real number আৰু সেই ৰিয়েল নাম্বাৰটো সেটটোৰ এই এ সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ যদি সমান হৈ যায় তেতিয়া হলে আমি সেটটো কি কম বাউন্ডেড এবভ বুলি কম আৰু এই ক্ষেত্ৰত এই m টো আপাৰ বাউন্ড অফ দা সেট বুলি কম ঠিক আছে আৰু আপাৰ বাউন্ড বুলি ক'লে কি বুজিবা সো ইয়াকে আমি আৰু বেলেগ ধৰণে আপাৰ বাউন্ড কাক কয় বুলি ক'লে আমি এই কথাটো কেনে ধৰণে লিখিব পাৰো এ নন এম্পটি সেট a not equal to 5 means non empty set of কথা কোৱা হৈছে which is a subset of R and m belongs to R is called the upper bound of a set A if small a is less than equal to capital M and for all a belongs to A that means এই capital M টো যদি এই A set টোৰ প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ বা সমান হৈছে তেতিয়া আমি m ক কি কম upper bound of the set A বুলি কম ঠিক আছে এতিয়া সো এই কনসেপ্টটো আপাৰ বাউন্ড
কি হয় গম পাই গলা আৰু এটা সেট কেতিয়া বাউন্ডেড এবভ হ'ব তোমালোকে গম পাই গলা এইটো আছিলে এই যেটো ডেফিনিশন আপাৰ বাউন্ডৰ যেটো ডেফিনিশন আছিলে এই ডেফিনিশনটো কাৰ লগত ৰিলেটেড এটা সেটৰ লগত ৰিলেটেড ঠিক আছে তো in the similar way যদি তোমালোকে এই ডেফিনিশনটোকে সিকোয়েন্সৰ ক্ষেত্ৰত দিব বিচাৰা যে এটা সিকোয়েন্সৰ কেতিয়া বাউন্ডেড এবভ কোৱা হ'ব তো কেনে ধৰণে দিব পাৰিবা a sequence তো in the similar way দিব পাৰিবা a sequence xn is said to be bounded above if there exists a real number m belongs to R ঠিক আছে there exists a real number m belongs to R such that xn is less than equal to capital M for all small n belongs to capital N then the sequence xn is said to be bounded above অৰ্থাৎ এটা সিকোয়েন্সক আমি বাউন্ডেড এবভ বুলি কেতিয়া কম এটা ৰিয়েল সিকোয়েন্সক আমি বাউন্ডেড এবভ বুলি কেতিয়া কম যদি আমি অতি কমে এটা ৰিয়েল নাম্বাৰ এক্সিস্টেন্স পাওঁ সে দিস ৰিয়েল নাম্বাৰ ইজ ক্যাপিটেল M যাৰ বাবে যদি সিকোয়েন্সটো প্ৰত্যেকটো টাৰ্ম এই ক্যাপিটেল M তকৈ সৰু বা সমান হৈ যায় তেতিয়া আমি কি কম the sequence is bounded above in this case M is called the upper bound for the sequence xn ঠিক আছে সো এটো হৈছে ডেফিনিশন অফ আপাৰ বাউন্ড অফ এ সিকোয়েন্স এতিয়া চোৱা ইয়াৰ লগতে তোমালোকে যেটো থিওৰামটো স্টেটমেন্টটো আছিলে এই স্টেটমেন্টত কি আছিলে a sequence which is bounded above and আৰু কি দি আছিলে লগতে and it is increasing then it is converges to the supremum of the set xn such that means in this case limit n tends to infinity xn converges to the supremum of the set xn such that n belongs to n বুলি বলে আমাক দিয়া আছে এতিয়া চোৱা এটা সুপ্রিমামৰ কনসেপ্টটো লাগিব কাৰণ এই থিওৰামটো আমি প্ৰুফটো কৰোতে ইয়াতে তোমালোকে সুপ্রিমামৰ কথা উল্লেখ কৰা আছে গতিকে সুপ্রিমাম অফ এ সেট কি হয় বা সুপ্রিমাম অফ এ সিকোয়েন্স কি হয় সেই কথাটো তোমালোকে জানিব লাগিব এতিয়া চোৱা এই সুপ্রিমাম মোৰ কনসেপ্টটো আমি ইয়াত লিখি লওঁ তোমালোকে সুপ্রিমামৰ কনসেপ্টটো অলপ আকৌ এবাৰ ৰিকল কৰি লোৱা কাৰণ ইয়াৰে যেহেতু দৰকাৰ হ'ব যেহেতু এপ্লাই কৰিম ঠিক আছে তো মই আকৌ এবাৰ ডেফিনিশনটো লিখি দিছো সুপ্রিমাম অফ এ সেট কি হয় ঠিক আছে তো সুপ্রিমামটো কি বুলি কোৱা হয় তোমালোকে জানা অন্য এটা নাম লিস্ট আপাৰ বাউন্ড হয় ঠিক আছে তো লিস্ট আপাৰ বাউন্ডৰ যেটো ডেফিনিশন হয় এটা ডেফিনিশনটো দিম তোমালোকে আকৌ এবাৰ তোমালোকে ধুনিয়াকে বস্তুটো চাই লোৱা সো এটা সেটৰ কাৰণে লিস্ট আপাৰ বাউন্ড কি হয় তোমালোকে ভালকে মন কৰা phi not equal to a that means a is non empty সেটৰ কথা কোৱা হৈছে such that which is a subset of R set of real numbers R or subset ইয়াতে alpha belongs to R is supremum of the set A বুলি কোৱা হ'ব if it satisfy two conditions that is condition number 1 is কি হয় তোমালোকে ভালকে মন কৰা if alpha is an upper bound of the set A এক নম্বৰতে কি হ'ব লাগিব লিস্ট আপাৰ বাউন্ড হ'বলৈ হলে এক নম্বৰ কন্ডিশনটো কি হ'ব ই আপাৰ বাউন্ড অফ দা সেট A হ'ব লাগিব আৰু দুই নম্বৰতে কি হ'ব লাগিব তোমালোকে ভালকে মন কৰিবা যে আলফাতকে সৰু নাম্বাৰ এটা যদি কনসিডাৰ কৰা that means আলফাতকে যদি আলফাটো যদি আপাৰ বাউন্ড হয় অফ দা সেট A তেনেহলে আলফাতকে যদি সৰু নাম্বাৰ এটা আমি কনসিডাৰেশন লওঁ তেতিয়াহলে হেতু সেই পাৰ্টিকুলাৰ সেটটোৰ বাবে that means কোনটো সেট A সেটটো কনসিডাৰেশন লৈছো সো এই সেটটোৰ বাবে হি আপাৰ বাউন্ড হৈ নাথাকিব ঠিক আছে যদি আলফা এটা তেতিয়াহলে আমি কি কম সেই ক্ষেত্ৰত আমি কি কম আলফাটোক লিস্ট আপাৰ বাউন্ড বুলি কম সো সেই কথাটোকে আমি কেনেকৈ লিখিম দুই নম্বৰ স্টেটমেন্টটোৰ আলফাতকে সৰু নাম্বাৰ এটা বুলি কোৱা লগে কি আলফাতকে আটাইতকৈ সৰু সংখ্যা এটা যদি মানে ধনাত্মক সংখ্যা এটা যদি আলফা সাপোজ আলফাটো আমি আপাৰ বাউন্ড বুলি কৈছো আলফাতকে সৰু সংখ্যা এটা আপাৰ বাউন্ড হৈ নাথাকিব মিন্স তো সেই কথাটো আমি কেনেদৰে ক'ব পাৰিম তো তোমালোকে ভালকে মন কৰিবা ইয়াতে আলফাতকে সৰু সংখ্যা এটা বুলি ক'লে আলফাতকে পইণ্ট সো সাপোজ 2 এটা সেটৰ আপাৰ বাউন্ড ঠিক আছে তো ইয়াতকে সৰু সংখ্যা এটা বুলি ক'লে 2.2 মাইনাস 0.00001 কৰি দিলেও তোমালোকে দুইতকে সৰু সংখ্যা এটা পাই যাবা আৰু সেই সৰু সংখ্যাটো কি হৈ থাকিব আপাৰ বাউন্ড হৈ নাথাকিব তো সেটটোৰ বাবে আপাৰ বাউন্ড হৈ নাথাকিব ঠিক আছে সেই কথাটোকে আমি কেনেকৈ লিখিব পাৰো যে আলফাৰ পৰা যদি আটাইতকৈ সৰু সংখ্যা এটাও ধনাত্মক সংখ্যা এটা মাইনাস কৰি দিয়া তেতিয়াহলে alpha minus epsilon to alpha ke to সৰুৱে মৰি যাব ঠিক আছে তো সেই কথাটোকে কোৱা আছে যে alpha minus epsilon is কি হ'ব alpha minus epsilon to
ভালকে মন কৰিবা যে আলফাতকৈ সৰু সংখ্যা এটা আলফা যদি মানে চোৱা এটা সংখ্যা ৰিয়েল নাম্বাৰ আলফাক আমি সুপ্ৰিমাম অফ দ্য সেট এ বুলি কেতিয়া ক'ম যেতিয়া আলফা প্ৰথম এটা কণ্ডিশ্যন ফাৰ্ষ্ট কণ্ডিশ্যনটো কি হয় যে আলফাটো আপাৰ বাউণ্ড হ'বই লাগিব এ সেটটোৰ বাবে আৰু 2 নম্বৰ কথাটো কি কোৱা আছে যে আলফাতকৈ সৰু সংখ্যা এটা কি হ'ব সেই সেটটোৰ বাবে আপাৰ বাউণ্ড হৈ নাথাকিব ঠিক আছে এতিয়া চোৱা আপাৰ বাউণ্ড হৈ নাথাকিব মিন্স তো আপাৰ বাউণ্ড এটা সংখ্যা এটা সেটৰ বাবে আপাৰ বাউণ্ড নহয় বুলি কেতিয়া ক'ম তো সেই কথাটো আমি কেনেদৰে লিখিব পাৰোঁ যেটো আপাৰ বাউণ্ডৰ যেটো ডেফিনিশ্যন হয় সেই ডেফিনিশ্যনটোৰ নেগেশ্যনটো আমি লিখিব পাৰোঁ আপাৰ বাউণ্ডৰ ডেফিনিশ্যনটো কি আছিল যে আলফা বিলংছ টু a set say sorry alpha belongs to any real number r বুলি যদি ধৰো এটা সেট is said to be এটা সেটৰ বাবে is said to be upper bound ভালকে মন কৰিবা এইবোৰ দৰকাৰ আছে হেতু কাৰণে মই লিখি আছো সো be upper bound of a set a বুলি কোৱা হ'ব if there exists a real number m belongs to r such that sorry there if so eta sorry dei e bhalke sai loba ebar bhalke tomaloke alpha belongs to r is said to be an upper bound of a set a if a is less than equal to m for all a belongs to the set a ঠিক আছে তো alpha এটা সেটৰ upper bound বুলি কিতিয়া কোৱা হ'ব a সেটৰ upper bound কিতিয়া কোৱা হ'ব যেতিয়া এই ইয়াতে m নহয় alpha বুলি লিখিবা সো ইয়াত যদি হে আলফা টু এই এ সেটটোৰ প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ বা সমান হয় তেতিয়া আমি তাক কি কওঁ আলফাটোক আপাৰ বাউণ্ড বুলি কওঁ এতিয়া আপাৰ বাউণ্ড নোহোৱা কথাটো আমি কেনেকৈ ক'ম তো আপাৰ বাউণ্ড এটা সংখ্যাক আপাৰ বাউণ্ড নোহোৱা বুলি ক'লে আমি কি ক'ম ইয়াৰ নেগেশ্যনটো তো নেগেশ্যনটো আমি কেনেকৈ লিখিম এতিয়া চোৱা নেগেশ্যনটো ইয়াৰ নেগেশ্যন এইটো ষ্টেটমেণ্ট যদি আমি এছ বুলি দিওঁ তো ইয়াক নেগেশ্যনটো কেনেকৈ লিখিম নট এছ বুলি লিখিম আৰু নট এছটো কেনেকৈ লিখিম তো সেই কথাটো আমি কেনেকৈ লিখিম যে আলফা ইজ নট এ আপাৰ বাউণ্ড বুলি কোৱাৰ লগে লগে কি লিখিম ইফ দেয়াৰ এক্সিষ্ট ইয়াতে চোৱা for all আছে for all a belongs to আছে তো ইয়াতে আমি লিখিম there exists at least one member a not belongs to a for all or negation to কি হয় there exists a not belongs to a such that অতি কমেও যদি এই a সেটটোত আমি এটা মেম্বাৰ পাই যাওঁ a not যেটো মেম্বাৰ ইয়াতে চোৱা a is less than equal to alpha আছে তো ইয়াৰ নেগেশ্যনটো কি হ'ব ইয়াৰ নেগেশ্যনটো আমি এটা সংখ্যা মানে এটা সংখ্যাক আমি কি কম যে আপাৰ বাউণ্ড বুলি নোহোৱা ক'বলৈ হ'লে কি হ'ব লাগিব এই লেছ দেন ইকুৱেল টু কি বুজাব এইটো উল্টাটো কি হ'ব গ্ৰেটাৰ দেন আহি যাব সো দ্যাট মিন্স আমি কি কম যে আলফাটো আপাৰ বাউণ্ড নহ'বলৈ কাৰণে কি হ'ব লাগিব আমি অতি কমেও যদি এই সেটটোত এটা মেম্বাৰ পাওঁ এ নট হুইচ ইজ গ্ৰেটাৰ দেন আলফা তেতিয়া আমি কি কম আলফা ইজ দেন উই সে alpha is not an upper bound so a concept to logai bela mi yate alpha minus epsilon so tumaloke dekhi asa je alpha is upper bound of a set jodi hoy alpha ke khor সংখ্যা ta upper bound nohobo upper bound nohua kotha tu ami keneke likhim yate ami keneke likhim je there exists at least karon a statement or negation likhim so there exists at least one member a not belongs to a such that যদি আলফা ইজ লেছ দেন এ নট হৈ যায় তেতিয়া হলে আমি কি কম আলফা ইজ নট এ আপাৰ বাউণ্ড সো আলফা মাইনাছ এপসাইলন টু আপাৰ বাউণ্ড নহবলৈ হলে কি হ'ব লাগিব আলফা মাইনাছ ইজ নট এ আপাৰ বাউণ্ড হ'বলৈ হলে আলফা মাইনাছ এপসাইলন ইজ লেছ দেন এ নট ফৰ সামটোৱে বুজায় দেৰ এক্সিষ্ট ফৰ সাম এ নট বিলংছ টু এ ফৰ অল এপসাইলন গ্ৰেটাৰ দেন 0 সো বুজি পাইছা আই হোপ তো ক্লিয়াৰলি এটো বুজি পাবা তোমালোকে ধুনিয়াকে খালি তোমালোকে গুৰুত্ব সহকাৰে তোমালোকে ভিডিওটো চাবা ঠিক আছে সো মই কি কৈছো যে লিষ্ট আপাৰ বাউণ্ডৰ যেটো কনসেপ্ট হয় হেতু দিব গৈ আছো তো লিষ্ট আপাৰ বাউণ্ডৰ কনসেপ্ট তোমালোকে অলৰেডি জানাই আগৰেও এক্সপ্লেইন কৰিছো আগৰ ভিডিওটো যে এটা ৰিয়েল নাম্বাৰ আলফা বিলংছ টু আৰু আমি লিষ্ট আপাৰ বাউণ্ড বুলি বেলা কেতিয়া কম যদি হে এক নম্বৰতে আলফা এই আলফাটো যদি আপাৰ বাউণ্ড অফ দা সেট এ হৈ যায় আৰু দুই নম্বৰতে আলফাতকে সৰু সংখ্যা এটা যদি আপাৰ বাউণ্ড নহয় সৰি ইয়াতে কি কোৱা হৈছে আলফাতকে সৰু সংখ্যা এটা আপাৰ বাউণ্ড হৈ নাথাকিব সো আকৌ এবাৰ কৈ দিছো ডেফিনিশ্যন ভালকে মন কৰিবা যে লিষ্ট আপাৰ বাউণ্ড মানে হোৱাৰ কাৰণে কণ্ডিশ্যনটো কি হ'ব লাগিব এটা বাস্তৱ সংখ্যা আলফা বিলংছ টু r is to be a supremum of a set that means least upper bound of a set তাৰ বাবে কি হ'ব লাগিব এক নম্বৰতে আলফাটো এক নম্বৰ যেটো জৰুৰী কণ্ডিশ্যন হয় হেতু কি হ'ব লাগিব আলফা must be the upper bound of the set a হ'ব লাগিব আৰু দুই নম্বৰতে আলফাতকে সৰু সংখ্যা এটা
আপাৰ বাউণ্ড হ'ব নালাগিব আৰু আপাৰ বাউণ্ড নোহোৱা মিন্স আমি কি বুলি ক'ব পাৰোঁ যে এই এ সেটত যদি অতি কমে এটা মেম্বাৰ এনত আমি পাই যাওঁ সো অতি কমে এটা হ'লেই হ'ল তো তাতকৈ অধিকো হ'ব পাৰে বাট অতি কমে যদি এটাও পাই যাওঁ সো ইট ইজ সাফিচিয়েণ্ট আৰু যিটো সংখ্যা এ সেটত যিটো আমি সংখ্যাৰ এক্সিষ্টেন্সৰ কথা কৈছোঁ বাস্তৱ সংখ্যাৰ এক্সিষ্টেন্স সেই আমি এনত বুলি লৈছোঁ সেই সংখ্যাটো যদি আলফা মাইনাছ এপচাইলনতকৈ ডাঙৰ হৈ যায় তেতিয়া আমি ক'ব পাৰোঁ যে আলফা মাইনাছ এপচাইলন ইজ নট এন আপাৰ বাউণ্ড ঠিক আছে সো এই দুটা কণ্ডিশ্যন লিষ্ট আপাৰ বাউণ্ডৰ কাৰণে হয় এইকেইটা কথা তোমালোকে মনত ৰাখিব লাগিব কাৰণ এই আমি যিটো থিয়ৰাম প্ৰুভ কৰিব গৈ আছোঁ এইখিনি কনচেপ্ট ইয়াত এপ্লাই হ'ব ঠিক আছে সো লেটছ প্ৰচিড টু দ্য প্ৰুফ তো ফাৰ্ষ্ট তোমালোকক কি দিয়া আছে ভালকৈ মন কৰিবা সিন্স আমাক কি দিয়া আছে xn ইজ এ কনভাৰ্জিং সিকুৱেন্স আমাক কি দিয়া আছে আমাক দিয়া আছে কি যে xn ইজ বাউণ্ডেড এবভ সিকুৱেন্স এণ্ড অলসো এ ইনক্ৰিজিং সিকুৱেন্স ইন r বুলি দিয়া আছে দেন আমাক প্ৰুফ কৰিব দিছে লিমিট n টেন্ডস টু ইনফিনিটি xn ইকুৱেল টু সুপ্ৰিমাম অফ দ্য সেট xn such that n belongs to n আমাক ফাৰ্ষ্ট কি দিয়া আছে ফাৰ্ষ্ট আমাক দিয়া আছে সিন্স xn যেটো সিকুৱেন্স হয় says xn is bounded sequence bounded above sequence দিয়া আছে bounded above sequence in r বুলি দিয়া আছে so bounded above or যেটো ডেফিনেশন হয় মই অলপ আগতে লিখিলো এটা সিকুৱেন্সক sequence xn ক আমি bounded above বুলি কেতিয়া কম যেতিয়া আমি there exist আমি at least one real number পাওঁ যেটো real number sequence to প্ৰত্যেকটো মেম্বাৰতকৈ ডাঙৰ বা সমান হয় তেতিয়া আমি কি কওঁ the sequence xn is bounded above ঠিক আছে সো এই কথাটো আমি এনেদৰে আমি লিখিব পাৰোঁ সিকুৱেন্সটো বাউণ্ডেড above হোৱাৰ যেটো কন্ডিশন হয় ঠিক আছে তো তাৰ কাৰণে আমি কি লিখিম there exists that means since xn is a bounded above sequence in r so আমি লিখিব পাৰোঁ so there exists at least one real number m belongs to r such that xn is less than equal to m for all n belongs to the set of natural number n ঠিক আছে সো যেহেতু এই সংখ্যাটো এই xn নতকৈ ডাঙৰ বা সমান অৰ্থাৎ ইয়াৰ পৰা কি বুজিব পৰা ইয়াতে দিয়া আছে for all n belongs to n that means এই যেটো বাস্তৱ সংখ্যা m হয় এই সংখ্যাটো সিকুৱেন্সটোৰ প্ৰত্যেকটো টাৰ্মতকৈ যেহেতু ডাঙৰ বা সমান গতিকে আমি m ক কি ক'ব পাৰোঁ therefore m is the upper bound of the set কোনটো সেটৰ upper bound বুলি ক'ব পাৰোঁ xn such that means sequence to range set ঠিক আছে এতিয়া চোৱা তোমালোকে ভালকৈ মন কৰিবা since the set xn such that n belongs to n is a subset of r আৰু m is the upper bound of this set এটা সোয়া তোমালোকে মন কৰিবা এই যেটো সেট হয় that means range set to sequence to range set xn such that n belongs to n which is a subset of r তোমালোকে জানাই ভালকৈ জানাইটো কথা আৰু m কি হয় upper bound of this set হয় গতিকে আমি completeness property of real number আমি পঢ়িছিলো ৰাইট আৰু সেই completeness property টো কি আছিল যে এটা সেট সিকুৱেন্সৰ যেটো ৰেঞ্জ হয় হেতু এটা সেটেই হয় ঠিক আছে তো কম্পেয়াৰ কৰিব পৰা তোমালোকে যে যদি এটা সেট তোৰ বাবে আমি আপাৰ বাউণ্ডটোৰ এটা সেট যদি বাউণ্ডেড এবভ হয় ঠিক আছে তো কমপ্লিটনেছ প্ৰপাৰ্টিটো আকৌ এবাৰ মনত পেলাই দিছোঁ তোমালোকক যে এটা সেট যদি বাউণ্ডেড এবভ হয় তেতিয়া হলে সেই বাউণ্ডেড এবভ হোৱাৰ লগে লগে তাৰ পৰা এটা কথা আমি ডেফিনেটলি ক'ব পাৰোঁ কি যে সেই পাৰ্টিকুলাৰ সেটটোৰ বাবে যেটো বাউণ্ডেড এবভ হয় তাৰ বাবে কি সুপ্ৰিমামটো এক্সিষ্ট কৰিব এতিয়া চোৱা তোমালোকে দেখিছা যে এই সেটটো that means range set to for that given sequence xn which is defined in the set of real number যেহেতু subset of real number হয় আৰু m কি হয় upper bound of this set হয় এই সেটটোৰ upper bound হয় ঠিক আছে সো এই সেটটো যেহেতু upper bound হয় গতিকে এই সেটটোৰ বাবে কি ডেফিনেটলি এক্সিষ্ট কৰিব therefore the supremum of the set xn such that n belongs to n is exist তো এক্সিষ্ট কৰিব ডেফিনেটলি এক্সিষ্ট কৰিব ঠিক আছে তো এই কথাটো আমি by the completeness property of set of real number ৰ পৰা আমি এটো আমি কথাটো ধুনিয়াকৈ লিখিব পাৰোঁ সো এইখিনি তোমালোকে লিখি লোৱা সো ধুনিয়াকৈ
পইণ্টছবোৰ তোমালোকে নোট কৰি যাবা মুখস্থ কৰিব লগা নহয় থিওৰামটো মই বহুত সহজভাৱে এক্সপ্লেইন কৰি দিম তোমালোকে ধুনীয়াকৈ বুজি পাবা ঠিক আছে সো এক্সিষ্ট কৰিব আৰু এই সুপ্ৰিমামটো যেহেতু এক্সিষ্ট কৰিব সো আমি সেই সুপ্ৰিমামটো সে কনসিডাৰ কৰি লৈছো সে সুপ্ৰিমাম অফ দা সেট xn such that n belongs to n আমি কনসিডাৰ কৰি লওঁ সে আমি x star বুলি পেলাই আমি কনসিডাৰ কৰি লওঁ সো মই লৈছো x star তোমালোকে আলফাও ল'ব পৰা বিটাও ল'ব পৰা একো প্ৰবলেম নাই বাট তোমালোকে প্ৰপাৰলি লিখিলেই হ'ল ঠিক আছে সে সুপ্ৰিমাম অফ দা সেট xn such that n belongs to n equal to x star ঠিক আছে এতিয়া মই অলপ আগতে কৈছিলো তোমালোকৰ যেটো সুপ্ৰিমামৰ যেটো ডেফিনিশন তোমালোকক লিখি দিছিলো যে লিষ্ট আপাৰ বাউন্ড তোমাৰ ৰাইট হ্যান্ড সাইডত লিখা আছে দেখিছা যে এটা সেটৰ বাবে এটা সংখ্যাক বাস্তৱ সংখ্যাক আলফা বিলংস টু আৰু আমি সুপ্ৰিমাম অফ দা সেট বুলি কেতিয়া কম এক নম্বৰ কথাটো পইণ্টটো কি আছিল যে আলফাটো আপাৰ বাউন্ড অফ দা সেট এ হ'বই লাগিব আৰু দুই নম্বৰৰ কথা দুই নম্বৰৰ যেটো পইণ্ট স্যাটিসফাই কৰিব লাগে সেই পইণ্টটো আছিল যে এই আলফাতকে সৰু মেম্বাৰ এটা আপাৰ বাউন্ড হ'ব না লাগিব তো আপাৰ বাউন্ড নোহোৱা কথাটো আমি কেনেকৈ ক'ব পাৰো যে নেগেশন অফ দা স্টেটমেন্ট অফ এ বাউন্ডেড এবভ সেট দ্যাট মিন্স মই ক'ব বিচাৰিছো যে তোমালোকে এটা সংখ্যাক এটা সেটৰ বাবে আপাৰ বাউন্ড নোহোৱা কথাটো কেনেকৈ ক'ব পাৰা যে আপাৰ বাউন্ডৰ যেটো নেগেশন আপাৰ বাউন্ডৰ কাৰণে যেটো ডেফিনিশন হয় যেটো ম্যাথমেটিক্যাল স্টেটমেন্ট হয় তাৰ নেগেশনটো লিখিলে তোমালোকে তাৰ পৰাই তোমালোকে এটা সংখ্যাক এটা বাস্তৱ সংখ্যাক তোমালোকে আপাৰ বাউন্ড নোহোৱাৰ কাৰণে যেটো ম্যাথমেটিক্যাল স্টেটমেন্ট দিব লগা হয় সেই স্টেটমেন্টটো পাইছো আৰু সেই স্টেটমেন্টৰ মতে কি পাবা নেগেশনটোৰ মতে যে যদি আমি অতি কমেও এটা মেম্বাৰ এই পাৰ্টিকুলাৰ যোনটো সেটৰ কাৰণে আমি এটা সংখ্যাক আপাৰ বাউন্ড নোহোৱা কথাটো লিখিব গৈ আছো তো সেই এটা পাৰ্টিকুলাৰ সংখ্যা যদি সেই সেটটোত পাই যাওঁ দ্যাট মিন্স অতি কমে এটা মেম্বাৰ যদি সেই পাৰ্টিকুলাৰ সেটটোত পাই যাওঁ যেটো মেম্বাৰ যেটো আমি সংখ্যাক আমি আপাৰ বাউন্ড নহয় বুলি বলে ক'ব গৈছো সেই সংখ্যাটোতকে যদি ডাঙৰ হৈ যায় তেতিয়া আমি কি কম this member is not an upper bound of the particular set ইয়াতে সোয়া আলফা মাইনাস এপসাইলন টোক আমি কি কৈ আছো যে এটো আপাৰ বাউন্ড নহয় তাৰ কাৰণে আমি কেনেকৈ লিখিছো স্টেটমেন্টটো তো নেগেশন লিখিছো আপাৰ বাউন্ড ডেফিনিশন টোৰ আপাৰ বাউন্ড স্টেটমেন্ট আপাৰ বাউন্ড হোৱাৰ বাবে যেটো স্টেটমেন্ট লিখো তাৰ নেগেশনটো লিখিছো কেনেকৈ লিখিছো যে for some a naught belongs to a that means there exists at least one member a naught belongs to a which is greater than alpha minus epsilon and in this case we can say this member alpha minus epsilon that means this real number alpha minus epsilon is said to be not an upper bound of the set a ঠিক আছে এটা সোয়া এই x star টো কি হয় সুপ্রিমাম অফ দা সেট ঠিক আছে কোনটো সেট এই সিকোয়েন্স রেঞ্জ সেট এটা সোয়া এই x star টোক আমি সুপ্রিমাম অফ দা সেট কেতিয়া কম এই দুইটা কন্ডিশন স্যাটিসফাই কৰিব লাগিব ঠিক আছে তো এই দুইটা কন্ডিশন স্যাটিসফাই কৰিলে আমি এই সেটটোৰ বাবে কাৰণ সিকোয়েন্সৰ যেটো ৰেঞ্জ সেট হয় হেতু এটা কি হয় এটা সেটেই হয়তো তো x star টো কি হ'ব x star টো লিষ্ট আপাৰ বাউন্ড হ'বলৈ হলে দ্যাট মিন্স সুপ্ৰিমাম হ'বলৈ হলে এই দুটা কন্ডিশন স্যাটিসফাই হ'ব লাগিব দ্যাট মিন্স x star must be the upper bound of the sequence upper bound of this set that is this range set আৰু দুই নম্বৰতে কি হ'ব লাগিব ইয়াতকে সৰু মেম্বাৰ এটা কি হ'ব upper bound নহব set a set ৰ বাবে আৰু সেই কথাটোকে that means by using the second statement আমি কেনে ধৰণে লিখিব পাৰো এই কথাটো মন কৰিবা এই second statement to use কৰিম if epsilon greater than 0 is given if epsilon greater than 0 is given then x star minus epsilon is not an upper bound of the set কোনটো set xn such that n belongs to n ঠিক আছে যেহেতু x star টো সুপ্ৰিমাম by following this the second statement তো আমি লিখিব পাৰো যে x star minus epsilon টো যদি যিকোনো এটা পজিটিভ নম্বৰ হয় তেতিয়াহলে x star minus epsilon কি হ'ব আপাৰ বাউন্ড is not an upper bound of the set xn such that n belongs to n that means এই সেটটোৰ আপাৰ বাউন্ড হৈ নাথাকিব এটা কথাটো হ'ল আপাৰ বাউন্ড নোহোৱা মিন্স কেনেকৈ লিখিব পাৰো by following this statement আমি কি লিখিব পাৰো যে that is there exists at least one member এটা সোয়া এই সেটটোৰ মেম্বাৰ কনসিডাৰেশনটো কেনেকৈ লম লাইক
x1 x2 x3 dot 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 xk dot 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 up to xn বুলি লিখিব পাৰো তো ইয়াৰ যিকোনো এটা মেম্বাৰ কনসিডাৰ কৰা মিন্স লাইক মই যদি ৰেন্ডমলি ইয়াৰ কাৰণে এটা মেম্বাৰ পিক কৰো তো কেনেকৈ ল'ব পাৰো xk বুলি ল'ব পাৰো so there if that is ইয়াৰ এই কথাটো কি ইমপ্লাই কৰে x star minus epsilon is not an upper bound of the set xn such that n belongs to n কি ইমপ্লাই কৰে so there exists at least one member xk which is belongs to the set xn such that n belongs to n such that কি হ'ব এই মেম্বাৰটো ইয়াতকে ডাঙৰ হ'ব that means আমি কেনেকৈ লিখিব পাৰো এই কথাটোকে যে x star minus epsilon is less than xk for some k belongs to the set of natural number ঠিক আছে so ইয়াক তোমালোকে দি লোৱা equation number 1 that means inequality to a first inequality টো আমি a inequality টো আমি number 1 বুলি আমি কনসিডাৰ কৰি লৈছো ঠিক আছে so ভালকে মন কৰি যাবা so খিনি লিখি লোৱা so স্ক্ৰিনশ্বট লৈ ল'ব পাৰা তোমালোকে এতিয়া চোৱা আমাক কি দি আছিল বাউন্ডেড এবৰ কেছটো গল সুপ্ৰিমামৰ কথাটো গল এতিয়া নেক্সট আমাক স্টেটমেন্টত কি দি আছিল if xn is a bounded above sequence and increasing sequence in r then xn converges to the supremum of the set xn such that n belongs to n so ইয়াতে আমাক কি দি আছে xn is a increasing sequence সেই কথাটো আমি ইয়াতে এপ্লাই কৰিব লাগিব to in this particular proof তো তাৰ কাৰণে আমি increasing sequence ৰ যেটো ডেফিনিশন হয় সেই ডেফিনিশনটো ইয়াত লিখি লম ফাৰ্স্ট ঠিক আছে as আমাক কি দি আছে as xn is an increasing sequence to increasing sequence so আমি কি লিখিব পাৰো আমি increasing sequence of definition to কি পাইছিলো x n is less than equal to xn plus 1 that means preceding term বোৰ যদি previous term বোৰতকে ডাঙৰ বা সমান হয় তেতিয়া sequence আমি increasing sequence বুলি ক'ব পাৰিছিলো ঠিক আছে so এই definition টোকে আমি অলপ বেলেগ ধৰণে লিখিব পাৰো কেনেকে সো ভালকে মন কৰিবা since xn is an increasing sequence so আমি লিখিব পাৰো এনেকে লিখিব পাৰো xk less than equal to xn for all n greater than equal to k এটা so for all n greater than equal to k ধৰা means আমি n টোক আমি ডাঙৰ বুলি ধৰিছো k কে তো দিয়া হলে by following this definition of increasing sequence আমি কি লিখিব পাৰো xk is less than equal to xn লিখিব পাৰো so definitely বুজিব পাৰিবা ইয়াৰ পৰা ধুনিয়াকে just following this definition আমি এটো লিখিছো ইয়াতে আমি n টো ডাঙৰ লৈছো ইয়াতে ডাঙৰ কোনটো হৈছে n + 1 টো হৈছে ঠিক আছে ইয়াক দিয়া তোমালোকে inequality number 2 বুলি বলে তোমালোকে দিলৱা এতিয়া চোৱা তোমালোকে ভালকে এটা মন কৰিবা আমি এই inequality number 1 আৰু 2 টো কম্বাইন কৰিম so combining 1 and 2 we get আমি কি পাম চোৱাচোন কম্বাইন 1 আৰু 2 যদি কম্বাইন কৰা তোমালোকে কি পাব ইয়াতে চোৱা xk is less than equal to xn ইয়াতে চোৱা xk টো কি হয় x star minus epsilon কে ডাঙৰ তো ইয়াতে কি লিখিব পাৰা এই দুটা যদি কম্বাইন কৰি দিয়া xk is less than equal to xn আৰু ইয়াতে xk টো দি ইয়াতে চোৱা xk টো ঠাইত আমি কি লিখিব পাৰো by inequality number 1 আমি কি লিখিব পাৰো xk is greater than x star minus epsilon ঠিক আছে সো আলটিমেটলি ইয়াৰ পৰা আমি কি লিখিব পাৰো সো আলটিমেটলি ইয়াৰ পৰা আমি কি লিখিব পাৰো what we can conclude from here তো আমি ইয়াৰ পৰা লিখিব পাৰো কি মন কৰিবা তোমালোকে ধুনিয়াকে চাবা সো বিফোৰ that অলপ ইয়াতে আৰু ক্যালকুলেশনস ৰখি গৈছে তোমালোকে সেই বস্তুটো চাই লোৱা তো ইয়াতে আৰু এটা কথা যে বিফোৰ that ইয়াৰ আগতে কম্বাইন কৰাৰ আগতে ঠিক আছে ইয়াতে হৈ যাব বাৰু এনিৱে তোমালোকে ভালকে চাই যোৱাছো তো x star সো ডেফিনেটলি বুজি পাইছা তো 1 আৰু 2 মই কম্বাইন কৰাৰ কথা কৈছো সো ইয়াতে তোমালোকে যদি মন কৰা দেখিবা ইয়াতে চোৱা ভালকে মন কৰিবা inequality 1 আৰু inequality number 2 ভালকে অবজাৰ্ভ কৰিবা ইয়াতে চোৱা inequality number 1 আৰু 2 আমি দুইটা কম্বাইন কৰিব গৈ আছো ঠিক আছে সো মই আগতেও শিকাইছো যে দুটা inequality যদি ডিফারেন্ট কন্ডিশনস ইম্পোজ কৰা থাকে তেনেহলে ইনইকুয়ালিটি দুটা কেনেকৈ কম্বাইন কৰা হয় আৰু সেই কম্বাইন কৰা যেটো টেকনিক আছিল ম্যাক্সিমাম ভ্যালুটো কনসিডাৰ কৰিবলৈ ম্যাক্সিমাম অফ সাম নাম্বাৰস কনসিডাৰ কৰিবলৈ তোমালোকে ইনইকুয়ালিটি দুটা কম্বাইন কৰিবলৈ কৈছিল ঠিক আছে সো সেই সেম টেকনিক ইউজ কৰি ইয়াতে চোৱা xk is less than equal to xn for all n greater than equal to k so ইয়াতে এই ইনইকুয়ালিটি নাম্বাৰটো হোল হৈ আছে for all n greater than equal to k আৰু ইয়াত ইনইকুয়ালিটি নাম্বাৰ 1 টো হোল হৈ আছে for some k belongs to n
সো ইয়াতে তোমালোকে যদি অবজাৰ্ভ কৰা কোনটো কোৱান্টিটিয়ে ম্যাক্সিমাম দ্যাট মিন্স ডাঙৰ বুজাই আছে কোনটো ইয়াতে কোনটো কোৱান্টিটিয়ে ডাঙৰ ভ্যালু বুজাই আছে তোমালোকে 4 সামৰ তুলনাত 4 অল টু ডেফিনেটলি ডাঙৰ হ'ব সো ইয়াতে দুইটা কম্বাইন কৰিলে আলটিমেটলি যেটো কন্ডিশন ইম্পোজ কৰিম যেটো ৰিজাল্টিং ইনইকুৱালিটি হ'ব তাত আমি 4 অল এন্ড গ্ৰেটাৰ দেন ইকুৱেল টু k আমি তাত দিব লাগিব ঠিক আছে এটা তোমালোকে মন কৰিলে গম পাবা যে xk is less than equal to xn আৰু এক নম্বৰ ইনইকুৱালিটিৰ পৰা পোৱা যে xk is greater than x star minus epsilon so দুইটা কম্বাইন কৰিলে কি পাবা x star minus epsilon less than xk less than equal to xn and this should hold for all n greater than equal to k so by using the maximum value ঠিক আছে এতিয়া সো তোমালোকে ইয়াৰ পৰা তোমালোকে কি কম্বাইন ইয়াৰ পৰা কি পাব পৰা or lastly ইয়াত লিখিব পৰা এটা less than equal to নাথাকিব ইয়াতে x star ultimately ইয়াৰ পৰা তোমালোকে কি কনক্লুজন ড্ৰ কৰিব পৰা x star minus epsilon is less than xn এটা ইকুয়ালিটি টু নাইকিয়া হৈ যাব কাৰণ ইয়াত less than আছে তো 4 ইয়াতে একচুয়ালি ট্ৰানজিটিভ প্ৰপাৰ্টি টু ইউজ কৰিব পৰা ট্ৰানজিটিভ প্ৰপাৰ্টি ইউজ কৰি তোমালোকে x star minus epsilon less than xn বুলি ক'ব পৰা this is whole for all n greater than equal to k so say this is inequality number 3 so combining 1 and আমি 2 আমি এটো পালো এতিয়া সোয়া again x star is the supremum of the set আমি কি পাইছিলো xn such that n belongs to n পাইছিলো তো আমি কনসিডার কৰিছিলো the supremum of this set is x star ঠিক আছে so by the definition of supremum তো আমি কি জানো the supremum or যেটো definition হয় তোমালোকে দেখি আছা alpha is an upper bound of the set a হ'ব লাগিব a that means x star to তো এই সেটটোৰ বাবে কি হ'ব লাগিব xn such that n belongs to n ৰ বাবে কি হ'ব লাগিব upper bound হ'ব লাগিব so upper bound হোৱা means কি হয় এই কথাটো আমি কেনেকৈ লিখিম that is a definition to follow কৰিবলৈ আমি কি লিখিব পাৰো since x star is the supremum of the set xn such that n belongs to n so আমি কি লিখিব পাৰো xn is less than equal to x star that means ইয়াৰ পৰা এই কথাটোৰ পৰা এটো কেনেকৈ লিখিলো যে যেহেতু x star is the supremum of this set xn such that n belongs to n so ইয়াৰ পৰা আমি এই কথাটো কেনেকৈ লিখিলো তো আমি জানো যে supremum of a set হ'বলৈ হলে এই দুটা কন্ডিশন স্যাটিসফাই কৰিব লাগে so by condition number 1 তো alpha to supremum হ'বলৈ হলে first alpha to upper bound হ'ব লাগিব so ইয়াতে x star to supremum হ'বলৈ হলে first কি হ'ব লাগিব x star to upper bound of this set হ'ব লাগিব upper bound হোৱা means কি হ'ব লাগিব সে এই x star to sequence to protect to এই set tour protect to member কে ডাঙৰ বা সমান হ'ব লাগিব ঠিক আছে so এটো পালো আমি আৰু সোৱা এটা সংখ্যা x star ঠিক আছে আৰু এই সংখ্যাটোৰ লগত x star ৰ লগত যদি আমি এটা পজিটিভ নাম্বাৰ এড কৰি দিও তেনে হলে ইহঁতৰ মাজৰ ৰিলেচনটো কি হ'ব তো তোমালোকে ডেফিনেটলি ইয়াৰ পৰা অবজাৰ্ভ কৰিব পাৰা সো ডেফিনেটলি কোনটো মেম্বাৰ ডাঙৰ হ'ব এই মেম্বাৰটো ডাঙৰ হ'ব দ্যাট মিন্স x star is less than x star plus epsilon হ'ব ঠিক আছে সো এই কনসেপ্টটো যদি ইউজ কৰি ইয়াত এপ্লাই কৰিলে কি হ'ব xn less than equal to x star which is less than x star plus epsilon ঠিক আছে so put this as equation number 4 so inequality number 4 বুলি দিয়া and this inequality hold for all n belongs to n or তোমালোকে ক'ব পৰা n greater than 1 ৰ কাৰণে এই inequality টো হোল্ড কৰিব ঠিক আছে so we are very close to the completion of this proof তো এইখিনি তোমালোকে ভালকে অবজাৰ্ভ কৰিবা সৰু সৰু কথা আছে জাস্ট আমি কনসেপ্টছ খিনি যিবোৰ কনসেপ্ট আমি অলৰেডি লাৰ্ন কৰিছো সেইবোৰে ইউজ হৈছে ইয়াত একো বেলেগ বস্তু ইয়াতে ইমপ্লিমেন্ট কৰা হোৱা নাই সো এইখিনি তোমালোকে ভালকে বুজিবা ভিডিওটো স্কিপ নকৰাকৈ চাবা সো ডেফিনেটলি প্ৰুফটো তোমালোকে ধুনীয়াকৈ বুজি পাবা ঠিক আছে সো নাও combining 3 and 4 এটা তোমালোকে 3 আৰু 4 টো যদি তোমালোকে কম্বাইন কৰা that means this inequality and this inequality তোমালোকে যদি কম্বাইন কৰা তোমালোকে কম্বাইন কৰিলে কি পাবা তোমালোকে ভালকে চোৱা এই দুটা ইনইকুৱালিটি কম্বাইন কৰিলে আৰু কম্বাইন কেনেকৈ কৰে মই শিকাইছো বাৰে যে ম্যাক্সিমাম টু কনসিডাৰ ম্যাক্সিমাম ভ্যালু টু এই দুটাৰ ভিতৰত যি দুটা কন্ডিশন ইম্পোজ কৰা আছে তাৰে ম্যাক্সিমাম ভ্যালুৱে কোনটো কন্ডিশনে ম্যাক্সিমাম ভ্যালু দিয়ে সেই বস্তুটো আমি লৈ লওঁ ঠিক আছে তো দ্যাট মিন্স আমি ম্যাক্সিমাম ভ্যালু লওঁ দ্যাট মিন্স এই ইয়াৰ পৰা আৰু ইয়াৰ পৰা আমি ম্যাক্সিমামটো আমি কনসিডাৰ কৰো ঠিক আছে তো তোমালোকে দেখি আছা যে 3 নম্বৰ আৰু 4 নম্বৰ ইয়াতে কোনটো ম্যাক্সিমাম হ'ব ডেফিনেটলি for all n greater than equal to k to maximum হ'ব সো দুইটা আমি কম্বাইন কৰি দিম এতিয়া সো কম্বাইন কৰিলে আমি কি পাম সোৱা x ইয়াত দেখিছা তোমালোকে 4 নম্বৰ ইনইকুৱালিটি দেখিছা xn less than equal to x star which is less than x star plus epsilon so ইয়াতে তোমালোকে ইয়াৰ পৰা or কি পাই যাবা xn is less than x star plus epsilon and this is for all n belongs to n or কি বুলি লিখিব পাৰা n greater than equal to 1 ৰ কাৰণে এটো হোল্ড কৰি আছে বুলি ক'ব পাৰা ঠিক আছে
সো এতিয়া a ইনইকুয়ালিটি নাম্বার 3 আৰু 4 যদি তোমালোকে কম্বাইন কৰি দিয়া দ্যাট মিন্স a2 আৰু যদি a2 কম্বাইন কৰি দিয়া আলটিমেটলি তোমালোকে কি পাবা ভালকে মন কৰা সো আলটিমেটলি কি পাবা xn is greater than x star minus epsilon and xn is less than x star plus epsilon and this is for all n greater than equal to কি হ'ব greater than equal to k হ'ব ঠিক আছে সো আলটিমেটলি আমাৰ প্রুফটো কমপ্লিট হ'ব এতিয়া তোমালোকে যেটো আমি প্রুফ কৰিব বিচাৰিছিলো আমি একচুয়াল সেই বস্তুখিনি আমি পাই গৈছো সো কেনে কৈ তোমালোকে চোৱা আমি দেখুৱাব বিচাৰিছিলো কি যে সিকোয়েন্সটো বাউন্ডেড এবভ xn টো আমি বাউন্ডেড এবভ আৰু লগতে xn টো আমি ইনক্ৰিজিং কনসিডাৰ কৰি পেলাই আমি দেখুৱাব বিচাৰিছিলো লিমিট n টেন্ডস টু ইনফিনিটি xn converges to supremum of the set xn such that n belongs to n আৰু supremum of this set আমি কনসিডাৰ কৰিছিলো x star বুলি লৈছো that means xn sequence to converge কৰিব এই সেটৰ supremum লৈ that means x star লৈ এই x star real number to converge কৰিব এটা convergence of sequence of zero definition আছিল definition to কি কয় for every epsilon greater than 0 if there exists at least one natural number n belongs to n such that the terms of the sequence xn satisfy কি satisfy কৰে যদি xn minus x less than epsilon for all n greater than equal to n not যদি এই কথাখিনি satisfy কৰে তেতিয়া আমি কওঁ যে sequence xn converges to x ঠিক আছে সো ইয়াৰ পৰা যদি এই তোমালোকে এই যেটো মডুলাস সিম্বল হয় সেই মডুলাস সিম্বলটো যদি তোমালোকে ব্ৰেক কৰা তো কি পাবা সো এটা property আছে inequality mod of x is less than a if আমি কি জানো x is lying between positive a and negative কি আছিল if x is lying between minus a and plus a so a যদি inequality ইউজ কৰা তোমালোকে ইয়াৰ পৰা কি পাবা এই মডুলাসটো ব্ৰেক কৰিলে xn minus x is less than epsilon and greater than minus epsilon আৰু ইয়াত এটা throughout this inequality তোমালোকে যদি x এৰে এড কৰি দিয়া a small x এৰে এড কৰি দিয়া কি পাবা x minus epsilon less than xn less than কি পাবা x plus epsilon পাবা এটা তোমালোকে ভালকে যদি মন কৰা দেখিবা এই ডেফিনেশনটো লগত এই ডেফিনেশনটো কমপ্লিটলি হোল্ড কৰি আছে ঠিক আছে that means xn is lying between x star minus epsilon x star plus epsilon and for all n greater than equal to k ইয়াতে n নটৰ ৰুলটো প্লে কৰি আছে কোনে k এৰ প্লে কৰি আছে আৰু ইয়াতে x ৰ ভ্যালুটো x ৰ ৰুলটো প্লে কৰি আছে x star সো আলটিমেটলি ইয়াৰ পৰা তোমালোকে কি লিখিব পাৰা that is হেতু কাৰণে এই বস্তুখিনি ফলো কৰি that is ইয়াৰ পৰা লিখিব পাৰা xn minus x star less than epsilon and this is whole for all n greater than equal to k so আমি কি লিখিব পাৰো limit n tends to infinity xn converges to x star that is limit n tends to infinity xn equal to x so hence proof so theorem to proof হৈ গৈছে so in this way you can prove this theorem যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা আৰু ভিডিওবোৰ যিমান পৰা শেয়াৰ কৰিবা